গুৱাহাটী বিশ্ববিদ্যালয়ত অসম সাহিত্য সভা আৰু প্ৰকাশৰ যৌথ উদ্যোগত আলোচনী আলোচনা প্ৰত্যাহ্বান আৰু প্ৰত্যাখ্যা শীৰ্ষক আলোচনা সত্ৰ সম্পন্ন। অসমীয়া আলোচনীৰ প্ৰকাশক সম্পাদনা তথা বাণিজ্যিক আদি বিভিন্ন দিশ সামৰি গুৱাহাটী বিশ্ববিদ্যালয়ত আজি অসম সাহিত্য সভা আৰু প্ৰকাশ আলোচনীৰ যৌথ উদ্যোগত আজি আলোচনী আলোচনা প্ৰত্যাহ্বান আৰু প্ৰত্যাখ্যা শীৰ্ষক এখন মনোজ্ঞ আলোচনা সত্ৰ অনুষ্ঠিত হয়। উক্ত আলোচনা সত্ৰত সঞ্চালকৰ আসন গ্ৰহণ কৰি অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ কুলধৰ শইকীয়াই কয় যে লেখকে সৃষ্টি কৰক পৰিৱৰ্তিত সময়ৰ সাহিত্য। অসমৰ ভিন্ন স্থানৰ পৰা প্ৰকাশিত সৰু বৰ আলোচনীসমূহৰ প্ৰকাশৰ ধাৰাবাহিকতা ৰক্ষা কৰাৰ প্ৰত্যাহ্বানৰ বাস্তৱিক বিশ্লেষণ কৰাটো অত্যন্ত জৰুৰী হৈ পৰিছে। প্ৰকাশক, লেখক আৰু সম্পাদকসকলে পঢ়ুৱৈক নতুন স্বাদ প্ৰদানৰ প্ৰতি গুৰুত্ব দিব লাগিব। নতুন প্ৰতিভাৱান লেখকক আগবঢ়াই নিবৰ বাবে সুসংগঠিত প্ৰক্ৰিয়া চলাই নিব লাগিব। বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা পৰিৱেশিত চিৰচেনেহী মোৰ ভাষা জননী শীৰ্ষক গীতেৰে আৰম্ভ হোৱা আজি আলোচনা সত্ৰত আদৰণি ভাষণ আগবঢ়াই অসম প্ৰকাশন পৰিষদৰ সচিব প্ৰমোদ কলিতাই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফণীধৰ দত্ত সভাগৃহত অনুষ্ঠিত এই আলোচনা সত্ৰখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্ধিকোৱে। ভাষণ প্ৰসংগত ডক্টৰ সন্ধিকোৱে কয়, আজিৰ আলোচনাৰ বিষয়বস্তুটো অত্যন্ত গধুৰ। সাম্প্ৰতিক সময়ত লেখকৰ সংখ্যা বাঢ়ি গৈছে যদিও পাঠকৰ সংখ্যা কমি যোৱাটো ভাল লক্ষণ নহয়। অনুষ্ঠানত ভাগ লৈ বিশিষ্ট চিত্ৰ নিৰ্মাতা, লেখক, সমালোচক উৎপল দত্তই আলোচনা সত্ৰৰ বিষয়বস্তুৰ গভীৰতাৰ ওপৰত সুগভীৰ বক্তব্য দাঙি ধৰি এইদৰে কয়, তাৰ সমাধানো আছে, দুটাই সমস্যা আছে, তাৰ সমাধান আছে, আমি সমাধানটো কেনেকৈ বিচাৰিম। আলোচনীৰ বয়স বাঢ়ে, তাৰ লগে লগে পাঠকৰ বয়স বাঢ়ে নামানে, পাঠকৰ যদি বয়স বাঢ়ে আলোচনীৰ বয়সটো কেনেকৈ বাঢ়িব, বা তাৰ লগত সম্পাদকৰ বয়স বাঢ়ে নাবাঢ়ে, এই কথাকেইটাই যদি আমি গম পাওঁ তেতিয়াহ'লে আমি আলোচনী এখন আগবঢ়াই মানে জীৱিত কৰি ৰাখিব পাৰোঁ, আগবঢ়াই নিব পাৰোঁ। কিন্তু অসমীয়া আলোচনীৰ বয়স নাবাঢ়ে সাধাৰণতে, আৰু তেওঁলোকে নতুন পাঠক আৱিষ্কাৰ কৰাৰ চেষ্টা নকৰে। তাৰ মূল কাৰণটো হৈছে অসমীয়া আলোচনীৰ কিন্তু কোনো ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কথা নাই। এইখিনি কথাত মই মৃত্যুৰ শৰ্মাক অন্য যুগৰ মৃত্যুখন বাদ দি থৈছোঁ, তেখেতক মই পিছত ধৰিম। সম্পাদক আৰু যিসকল প্ৰকাশক তেখেতসকলৰ এক ধৰণৰ অহংকাৰ আছে, ঐক্যতাৰ অহংকাৰ, যাৰ কাৰণে তেওঁলোকে আৰ এন ডিৰ কথাটো নাভাবে। যি আমি নতুনকৈ গৱেষণা কৰোঁ, পাঠকে কি বিচাৰিছে, নতুন প্ৰযুক্তিবিদ্যাই কি বিচাৰে, এইবিলাক কথা আমাৰ আলোচনা নহয় আৰু নাভাবে। আৰু এটা কথা হ'ল নতুন টেকন'লজিৰ প্ৰতি অনীহা। আলোচনী এখন প্ৰকাশ মানে এখন যুদ্ধ, বজাৰত এখন যুদ্ধ, সেই যুদ্ধত কেনেদৰে জয়লাভ কৰে, তাৰ প্ৰত্যেকটো সময়তেই নতুন নতুন যিমানেই আমি টেকন'লজি ব্যৱহাৰ কৰিব পাৰোঁ সিমানেই যুদ্ধত জয়ী হোৱাৰ সুবিধা থাকে। উক্ত আলোচনা সত্ৰত সমল ব্যক্তি হিচাপে উপস্থিত থাকি বিশিষ্ট অভিধানিক সুমন্ত চলিহাই কয়, ভাষা প্ৰযুক্তি আজিৰ সময়ৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ। ভাষাৰ প্ৰতি আনুগত্য থকাটো প্ৰতিজন ব্যক্তিৰ মৌলিক দায়বদ্ধতা। অসম সাহিত্য সভাৰ প্ৰকাশক, আহ্বায়ক তথা মুকুতা আলোচনীৰ সহযোগী সম্পাদক দেৱজিৎ বৰাই আগধৰা আলোচনা সত্ৰত বিশিষ্ট সমালোচক, লেখক উৎপল দত্ত, নন্দিনী আলোচনীৰ সম্পাদক মাইনী মহন্ত, দৈনিক অসমৰ বাৰ্তা সম্পাদক বিতুপন বৰবৰা, জি এন আৰ চিৰ স্বাস্থ্য আলোচনীৰ সম্পাদক গীতিমালিকা নেওগ, আইনা জীৱনৰ সম্পাদক পাৰ্থ সাৰথী মহন্ত, অভিৰুচিৰ সম্পাদক বলেন্দ্ৰ মোহন চক্ৰৱৰ্তীৰ, অন্যযুগ আলোচনীৰ সম্পাদক ডক্টৰ মৃদুল শৰ্মা, লেখক গৱেষক ডক্টৰ কুলজিৎ বুঢ়াগোহাঁই, গঞীয়সীৰ সহকাৰী সম্পাদক অংকুৰ ডেকা, বিজ্ঞান জেউতিৰ প্ৰাক্তন সম্পাদক অভিজিৎ শৰ্মা বৰুৱা, বাৰ ওঠৰৰ সম্পাদক জ্যোতি খাটনিয়াৰ, বিন্দু আলোচনীৰ সম্পাদক মালবিকা চৌধুৰী, নতুন ৰংমেলাৰ শিশু আলোচনীৰ সম্পাদক অৰুণ ভাগৱতী, বাৰ্তা প্ৰকৃতিৰ সম্পাদক ব্ৰজেন্দ্ৰনাথ ডেকা, সেউজী সেউজীৰ সম্পাদক তৰুণ বৰ্মন, মহানৰ্ব আলোচনীৰ মুখ্য সম্পাদক প্ৰমোদ চন্দ্ৰ দাস, নিয়মীয়া বাৰ্তাৰ উপ সম্পাদক ডক্টৰ গীতালী শইকীয়াকে ধৰি বহুকেইজন ব্যক্তি। সভাৰ শেষত শলাগ জ্ঞাপন কৰে প্ৰকাশক পৰিষদৰ সচিব প্ৰমোদ কলিতাই। নিউজ ডেস্ক, এনিটাইম 24।